Suburi number one. Suburi number one. Jodha, ora Jodha. Tumi yate. Rozodha, heli gogoya goriya. কোনটো এংগেলৰ পৰা কোনটো সাইজৰ পৰা মই আপোনাৰ দাদা হওঁ নহয় তোমাক মোৰ কাণসমনীয়া যেন লাগেতো সেইকাৰণে দাদা বুলি কৈছোঁ আকৌ ৰবচোন ৰব আপুনিটো জোৰহাট গৈছিল আকৌ ধুমকেতু দৰে হাতীজোকে নেৰাটি আপুনি চুবুৰীটো নেৰা হ'ল যে নকবা বুইছা তোমালোকে হেনো এজিপি ঘূৰাৰ ঘৰলৈ মাঘ বিহু খাবলৈ যাবা সেইকাৰণে ময়ো গুচি আহিলো ভোজৰ নাম শুনি আপুনি গুচি আহিল কিন্তু আপুনি যোৰহাটৰ পৰা আহোঁতে যিমানখিনি টকা খৰচ গৈছিল নহয় সাত দিনমান খাব পাৰিলেহেঁতেন জানেনে মই টকা পইচা খৰচ কৰি অহা নাই নহয় বাছৰ ওপৰত উঠি মনে মনে গুচি আহিলো কি আচৰিত আচৰিত হ'ব লগা একো নাই যোৰহাট কৈ থাকে মই চব বুজি পাইছো আপুনি আঠাৰ বাপেক হয়হে হেৰি নহয় আচ্ছা আজি তোমাৰ লগত মই থাকিব পাৰিমনে থকাত থাকিব পাৰিব কিন্তু হেৰি নহয় আপুনি যদি মোৰ লগত থাকে ফণীয়ে মনত বৰ আঘাত পাব নহয় কাৰণ ফণীয়ে আপোনাক পাৰ্টনাৰ বুলি ভাবে গতিকে আজি তাৰ লগত থাককে যাওক হয় তুমি ভাল কথাই কৈছা আজি বেটাক ঠাণ্ডাত কপাম তাৰ কম্বল গোটেইখন মই নিজে লৈ পেলাই তাক নিদিওঁ বাপেকে হাতৰাতি টোপনি নমৰা বান্দৰৰ নিচিনাকে হামিয়াই আছ যে কথাটো কি হামিয়াই আছ ৰাতিটো ভালদৰে শুবলৈ দি দিলি মইনো কি কৰিলো কি দিগদাৰিখন দিলো তোক হয়নে কি কৰা নাইকিয়া খুব বেছি মই তোৰ গাৰ ওপৰত ভৰি দুখন তুলি দিছিলো সেইটো মোৰ সৰুৰে পৰা অভ্যাস সেইটো হলেতো কথাই নাছিলে তেনেহলে তোৰ কম্বলখন মই টানি টানি মোৰ গাৰ ওপৰত লৈছিলো সেইটো মোৰ সৰুৰে পৰা অভ্যাস সেইটো হলেতো আৰু কথা নাছিলে তেনেহলে তোৰ মই চুলিকোচাত ধৰি ঘটালি দিছিলো অই পাটনা মোৰ টোপনিত বেলেগৰ জপৰা চুলি দেখিলে ফটালি দিয়াটো সৰুৰে পৰা অভ্যাস তোৰ এই নাকৰ মাতটো সেইটো কি হ'ব বাপ ৰে বাপ ইমান বজেনে যেন মোৰ কাণৰ কাষত এটা যেনে চলি আছে লেবেল মাৰিব নালাগে দে সি যেন নাক নবজায়হে কথা কবলৈ আহিছে মই তোৰ দৰে নাক নবজাওঁ দে মই নিজে নুশুনো তই কি শুনা পাবি টোপনিত থাকিলে ক'ত গম পাবি ঠিকে কিন্তু তোৰ মুখৰ যিহে দুৰ্গন্ধ বাপ ৰে বাপ পুৰা টোপনিত থকা মানুহক সাৰ পোৱাই দিবি নোৱাৰি তোৰ লগত একেবাৰে শুব নোৱাৰি আমাৰ যোৰহাটত কিমানে মোৰ লগত শুবলৈ এপ্লিকেশ্যন দিয়ে জপৰা মুৰিয়া হত চিৰি যোৱা তোৰ কপাল ভাল মই নিজে নিজে তোৰ লগত শুবলৈ ইচ্ছা কৰিছো মই গোলাঘাটত অকলে শুওঁ তোৰ কপাল ভাল মোৰ লগতে ঠাই দিছো এই হব দে সেইবোৰ কথাতে লাগি থাকিব নালাগে এতিয়া চাহ এটা একাপ খোৱা আকৌ বল মই কিমান এক্সাইট হৈছো ময়ে জানো তই কিডাল বুজিবি তোৰ কথা ভাবি ভাবিয়ে চকু মোৰ গাঁতত সোমাই গৈছে কথা চব বুজি বুজি নাপাইছো বে গোন্ধ ওলোৱা মৌজা শুঙাই বমি কৰাই দিব নোৱাৰো মোৰো নাম ৰজত নহয় কোন কোন খুৰী পিছে মাহঁত ঘৰত নাই নহয় আবে আলহী যেতিয়া আহে আগে বহিবলৈ কয় তাৰ পিছত কথা পাতে ইমানখিনিও কমন চেন্স নাই ঢেকেৰি ইমানখিনিও কমন চেন্স আছে ঢেকেৰি হে বহকে খুৰী তোৰ কমন চেন্স আচলতে কি জান খুৰীয়ে তোৰ পৰা হেল্প বিচাৰি আহিছে ন খুৰী হেল্প তোমাক দেখিলে আমাৰ কুকুৰটোৱে ফুকিবই ফুকিব এইটো কিন্তু খাটাং আৰু খুৰাৰেও শান্তি পাব মই তাৰমানে এটা কুকুৰ বোকাৰ ঔষধহে হলো ভাবৰ সাগৰত ডুব গৈছিলি হয় অ খুৰী কুকুৰে কি আজিও ফুকা নাই নেকি নে মুখলৈ একো নিয়া নাই কিন্তু মইতো অলপ আগতে ফুকি থকা শুনিছিলো ইঙা কি কুকুৰৰ কথা কৈছ বে মোৰ ভেজাত একোৱে সোমোৱা নাই সেইবোৰ একো নহয় তেনেহ'লে খুৰী কওকচোন মই আপোনাক কিদৰে সহায় কৰিব পাৰোঁ আজি ৰুক্মিণী আহি আছে নহয় হয় নেকি
কি জানে কোহে না জানে খুইয়ে ককসন মাক বিহু বুলিয়ে গুছি আহিল তাই অ তাকে তাকে অবে মন ভরাক্তিং নকৰি এ ম ম ডেঙ্গু হৈ যাব পাৰে তো হ'ব পাৰে নহয় হৈ যাবও পাৰে কাৰণ মাইকি মটো অবে ম ডেঙ্গু মাইকি ম তুক দেখাই আছো বে মই তোমালোকে বাৰু মোৰ কথাখিনি শুনিবানে ক ক ক এখেত অফিচৰ পৰা আহি পাইনে নাপায় ক'ব নোৱাৰো এখন অটোমেটিক দিব লাগিছিল কিয় ফোন নাই নেকি ফোন আকৌ চিনি নাপায় যে কি কাম কৰি আছে কি আকৌ যিহে কামিলা নহয় ইয়াক খুড়ি তামাম চূড়ান্ত বেকার লড়াটো পারলে পাঁচ দশ টাকা কিবা এটা দি দিব ইয়ার হাজিরা তো ওলাই যাব ফকটিয়া কাম সব করে দিব হব দিয়া মই দি দিম এতিয়া মোক গৈ থাকো হ্যাঁ স্টেশন যাব লাগিব নহয় কি কৈছিলি তাই মোক হ্যাঁ মই বেকার মোৰ একো কাম নাই তোক মই আজি আবে তই তো বেলেগৰ গালত পৰা মই মাৰোতে দিন গৈছে তই বেকাৰ নহয় মই বেকাৰ নেকি বে মানে তুমি চোন কৈছিলা তুমি ঘৰ যাম বুলি যাম আকৌ গান গালে মোক খুব বেয়া দেখি অনামীৰ ঘৰ যাম বুলিহে ওলাই আহিছিলো তাইৰ ঘৰত এপাক সোমাই যাওঁ ন তুমি ষ্ট্ৰীট কয়লা ভৰাই ৰেডি কৰি থৈ দিয়া মই সন্ধিয়া আহি প্ৰেছ কৰি দিম মানে উৰ্বশী আচলতে কথাটো হ'ল মোৰ মমে দুটা আজি চাৰ্ট ধুই থৈছিলে এতিয়া মই গৈ তাকে ইষ্ট্ৰি কৰিব লাগিব মই কিবা বেলেগ কৈছিলো নেকি তুমিতো কিবা ষ্ট্ৰীট কয়লা ভৰাই থোৱাৰ কথাহে কৈ আছিলা মানে কয়লা ভৰোৱা ডাঙৰ ষ্ট্ৰীয়ে কামটো কৰিলে কামটো গপচ হয় তুমি বাদ দিয়া সেইবোৰ এতিয়া ইমান মাথা ঘুমাব নালাগে এতিয়া তুমি যোৱা মাথা ঘুমাব এই ঠাণ্ডাত ক'তনো ঘামিম ঠিকে কৈছা কিন্তু মই যদি ইয়াত বেছি সময় থাকো নিশ্চয় ঘামিম গতিকে ময়ে যাওঁ এই ডালত যে নহয় যোৱা সময়ত আই লাভ ইউ বুলি ক'লেনো কি হয় যিটো দেখিছো ময়ে তাক শিকাব লাগিব অৱশ্যে তাৰো ভুল নাই চাউথ ইণ্ডিয়াৰ একশ্যন ফিল্ম চাই চাই সিও ইডলি ঠোচা হৈ গৈছে মই তাক চুঙা পিঠা কৰিহে চাফনি মই তোক জোতাযোৰ দিব পাৰো কিন্তু এ কোনো কিন্তু চিন্তু নাই তই ইমান ভাল ল'ৰা মই জানো তই দিবি ইমান বিশ্বাস নিজৰ ওপৰত মোৰ নিজৰ ওপৰত অলপো বিশ্বাস নাই তেনেহ'লে মিনতি বাপেক থকা হলে কথাই নাছিলে কোৱাৰ মাত্ৰকে দি দিয়ে তহঁতেহে নিদিয় ঠিক আছে বাৰু মই তোক জোতাযোৰ দি দিয়া জানিবা তই মোক কি দিবি ক তই যি কৰিবলৈ দিয় কৰি দিম সঁচাকে কৈছো তাই মোক এটা কাম কৰি দিব লাগিব কি কাম শুন তই যেতিয়া প্ৰথম চুবুৰীত আহিছিলি অনামিকটো তোৰ বহুত ভাল লাগিছিল তাইকটো মোৰ এতিয়াও ভাল লাগে বঢ়িয়া চাহ গাঁৱৰ পৰিৱেশ সেউজীয়া সেউজীয়া আমি কি চাহ বাগানৰ মাজত বিহু খাম নেকি মই গাঁৱলীয়া পৰিৱেশৰ কথা কৈছো চাহ তই গাঁৱত গৈ তাইৰ লগত আঠা লগাদি লাগি থাকিবি হা আৰু তাইটোক তেতিয়া ভাল পাবই পাব সঁচাই সঁচাইটো আৰু শুন এটা কথা শুন তাইক কিন্তু মোৰ ওচৰত ফুলতো আহিব নিদিবি যদি তাই আহে নহয় মই তোক কি কৰোঁ চাই থাকিবি কিন্তু হ'ব দে মই কিবা বুৰ্বক নেকি মই নহয় তই বুৰ্বক নহয় তেনেহ'লে জোতাযোৰ আন আকৌ জোতাৰ কথা পাহৰাই নাই আনি আছো ৰ কিন্তু শুন তোৰ ভৰি দৰি নহয় নহয় মোৰ ৰিক্স নহয় কিন্তু ই কেনেদৰে পিন্ধিব লাগে মই জানো যা দীঘললৈ কাপোৰ সোমোৱাই ল'ম আৰু যদি ছুটি হয় অকণমান কাটি ল'ম হা বেয়া নাপাবি হা ঐ আৰু এবাৰ কি হ'ল জানো কি হ'ল মই এবাৰ জোতা কিনিবলৈ গৈছিলো নহয় মই জোতাখিনি দোকানৰ পৰা আনিলো আনি ঘৰত পিন্ধি চাইছো এপাত একশ্যন এইবাৰ জোতা পিন্ধি নহয়
অনামি লগত তামাম নাছিল তাই কঁকালটোতে খামোচ মাৰি ধৰি লৈ ও পেডেল মাৰি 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 লাজে লাগি যায় পাই কিমান আশা কৰিছিলো মই আমি গাঁৱলৈ যাম দুয়ো বহু সময় কটাম গাঁৱৰ পথাৰে পথাৰে কুঁহিয়াৰ খেতিৰ মাজে মাজে দুয়ো খোজকাঢ়ি যাম ওপৰেৰে বগলী উৰি যাব আৰু মই তেতিয়া গাম বগাকৈ বগলী বহলাই বহিছে তেৰিকা চব আশা মোৰ আইনা ভঙাদি ভাঙি থাকিল এইখন মোৰ পুৰা কপাল কি যি হ'ব নহয় মোৰ জীৱনত কিবা খং উঠিব বাপেকে মমৰ ঠেলা গাড়ীখনকে কিনি পেলাম তাৰপিছত মই মালামাল হৈ যাম তাৰপিছত দেখিম নহয় মোক কোনে লেবেল দি আহিলি মই আকৌ তই নাহিবি বুলি ভাবিছিলো মই কিবা ইচ্ছা কৰি অহা নাই নেকি পেটৰ বিষ মই ৰব পৰা নাছিলো কাৰণেহে তোৰ পেটৰ বিষ আৰু হ'ব চাবি যা যা বেংগালোৰ জাগি যা হা মই কিবা ইচ্ছা কৰি গৈছো নেকি বেংগালোৰ গৈ এগালমান বেমাৰ লৈ আহিছ মই কিবা ইচ্ছা কৰি বেমাৰী হৈছো নেকি এইজনী অহাৰে পৰা কেৱল এটা কথাকে কৈ আছে ইচ্ছা কৰি ইচ্ছা কৰি ইচ্ছা কৰি দেহৰ বেমাৰত মই মৰিব ওলাইছো তই আকৌ মোকহে ধমক দিয় দিম তোক কিমান ছোৱালী মই তোৰ কাৰণে ৰিজেক্ট কৰিছো আৰু আৰু তই ময়ো যে তোৰ কাৰণে কিমান ল'ৰা ৰিজেক্ট কৰিছো সেইবোৰ বাদ দে মই যাব নোৱাৰা কাৰণে তোৰ মনটো বেয়া নকৰিবি ভালকৈ যাবি আৰু ভালকৈ থাকিবি ফোনততো মই থাকিমেই হ'লেও তই যোৱা হ'লে ভাল লাগিল হয় দেচোন মই এতিয়া যাওঁ নহ'লে মায়ে মোক গালি পাৰিব বাই বাই তাতে গাঁৱত যাব ওলাইছো বিহুৰ কথা অলপ বিংগা টেকিলে ভাল আছিলে ফকটীয়া বিংগা কত পাওঁ এতিয়া কি কৰা যায় কি কৰা যায় ইঙা ইমানবিলাক মানুহ যাম এজিপি খুড়াহঁতৰ ঘৰত এটা গিফ্ট নিনিলে বেয়া দেখিব গতিকে চবৰ পৰা এশ টকা উঠাই লৈ আধা পইচা এটি গিফ্ট কিনি আধা পইচা মোৰ পকেটত বঢ়িয়াই দিয়া বে আবে ইয়াকো ইয়াতে কি কৰি আছে কামৰুৰ ৰবা আবে শান্তিৰাম কি শান্তি ফালি আছ হয় আবে তোক এটা কথা সুধো ইচ্ছা কৰে নহয় দহ জনী ছোৱালী দহ মিনিট দহ ছেকেণ্ড আপোন কৰি ল'ব পাৰোঁ আৰু শুন সেই মেনাদা যে মেনাদাৰ ছোৱালীজনী সিদিনাখন মোক প্ৰপ'জ কৰিছে মইহে আঁতৰি আঁতৰি থাকো তাৰমানে ই নিজৰ কৰিলেই মই বাবা ধুৰখানক ইমিডিয়েট লগ কৰিব লাগিব ঐ বাদুলি এনেকৈ এনেকৈ থকাৰ দৰে এনেকৈ আছ যে মই কি মিছা কোৱা বুলি ভাবিছ ভাবা নাই দে ময়ো চাই ল'ম অনান্যাক মই নিজৰ কৰি ল'ব পাৰিম নে নাই এই বাৰে বাৰে এনেকৈ যাওঁ যে কি হ'ল কি ভাবি আছ আবে একো ভাবা নাই দে মই আহিছোঁ ৰ দেৰি হৈছে মানে হুকুম আরে পাতি দিম তু কিয় টেনশন লৈ আছে মাল এতিয়াহে মোৰ খপৰিত সোমাইছে তেনেহলে ৰবা মই আজি তোমাক অলপ এডভান্স দি দিও চান্দা বহা দেই বাবা ধুৰখানে ছোৱালীজনীৰ চুলি বা নখ কিবা এটা লৈ যাব দিছিল মালটো কেনেকৈ কালেক্ট কৰোঁ বে ইঙ ট্ৰাই এটা মাৰোঁ দে অল্ড বেষ্ট কিবা এটা কৰি দিয়া
এডভান্স 500 বাকিখিনি মই নবল নকৰো ঠিক সময়তে পাই যাবা থ্যাংক ইউ মেনাদা এইখন আকু কি এখন মানে টু ইন ওয়ান এখন মানে আইনা হয় দুটা সাইডও সব পারি আর গম পাইছে মই মানে অল বাহিরলে যাম তো অলপমান মানে চুলিখিনি আসুই লম আৰু ইঙা মেনাদা মই ফোনখন আনিবলৈ পাহৰি থাকিলো বেয়া নাপায় যদি ঘৰৰ ফোনখন আনি দিয়ক না হেই তোমালোকৰ দেখা মোৰ এইটোৱে বেয়া হে নেট প্ৰেক্টিচ নকৰাকৈ একেবাৰে ফিল্ডত নামি দিয়া আউট টু হবাই ৰবা ছিক্স মৰাৰ আগতে মই মাকৰ ফোনখন লৈ না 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 বৰ ফোনখন নহ'লেও হৈ যাব মাইনাৰ ফোনখন হ'লেও কাম চলি যাব তোমাৰ মাইনাখন হ'লে হৈ যাব ঠিক আছে ৰবা মাইনাৰ ফোনখন কিয় লাগে মানে মানে মোৰ চুলিখিনি বহুত পাতলা মাইনাখিনিও চাগে পাতলা নহয় ধুনীয়াকৈ হৈ যাব এইটো কাৰণে ঠিক কথা ঠিক ঠিক ৰবা ৰবা দেই মই লৈ আনি হে ভগৱান বচলা তুমি হে বিষ্ণু হে মহেশ্বৰ মই সবকে বিশ্বকৰ্মা ধুৰ বাবা সবকে মাতিছো আজি তোমালোকে হেল্প কৰা কিবা এটা কৰি দিয়া ৰবা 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 চুলি লাগি আছে ৰবা বেলেগ এদিন খাটাং খাম মোৰ এতিয়া মোবাইল ডাউন দিব আছে মই কাটি খাওঁ দিয়ক হা টাটা কি লৰা ঐ ভালকে ফনি হোৱাও নাই ঠিক আছে ময়ে ফোনি আইলো হেৰি ফোনিখন ক'ত নিলাহে আহা দিছো ৰবা কি যে তিৰোতা এইজনী কেতিয়াবা নহয় একেবাৰে এল বি ডাব্লিউ কৰি দি ইমান ফূৰ্তি থাকে বান্দৰ জঁপিয়াই দি জঁপিয়াই জঁপিয়াই আহিছে যে কিয় কিয় মানে কালিলৈ আমি এছ বি ৰাগৰ বিহু খাবলৈ নাযাম নেকি অ' বাইদেউ মোৰ মনটো বৰ ভাল লাগিছে জান বিহু বিহু লাগিছে মন উৰণীয় একেলগে খাম বিহু একেলগে ওলাব সেইটো ৰুক্মিণী পেটৰ বিষত মৰি আছে আৰু তই বিহু খোৱা কথা ভাবিছ কি তাৰমানে আমি নাযাম নেকি তই যাবি ভিন্দৰে যাব নহয় অ' অকল ভিন্দুহে যাব নেকি ই ভিন্দু গ'লে খালি মোক গালিয়ে পাৰি থাকিব নাই নাই তোৰ নগ'লে মই নাযাওঁ তই যাবই লাগিব আৰু শুন ভিন্দৰে বিহু বুলি যদি সিটুপি ধৰে নহয় তই মোক লগে লগে খবৰ দিবি অ' মই নোৱাৰো দেই এফালে তোক খবৰ দিম আনফালে ভিন্দু হাতৰ মাৰ খাই মই পিঠাগুৰি হবলৈ নাই দেই সেইসব মই কৰিবলৈ নোৱাৰো তই যদি এইসব কৰিব নোৱাৰ মোৰ ঘৰৰ পৰা এতিয়াই ওলাই যা কি কলি বাইদেউ জীৱনত প্ৰথমবাৰৰ বাবে তই মোক ঘৰৰ পৰা উলিয়াই দিছ হে ভগৱান এইসব শুনাৰ আগতে মোৰ কাণ দুখন কিয় ফাটি নগ'ল কাণ দুখন ফাটি গ'লে কেনেকৈ শুনিবি তই এতিয়া সেইবোৰ ভাও ধৰি লাভ নাই মুঠতে মই যি কৈছো তাকে কৰি দিম এইখন ঘৰত খালি মোক কৰ ডাকে দি থাকে চবে খালি মোক কৰ ডাকে দি থাকিব কিবা খং উঠিব এ বাপেকে দুজনী বিয়া কৰাম এ বাপেকে দুজনী বিয়া কৰাই লৈ আহিম ফনি তা গলি নে কুকুৰটো ভুকি আছে যাচোন কোন আহিছে চা গৈ খালি চবে মোক কৰ ডাকে দি থাকিব হে ভগৱান এইসব কি কৰছস মোক সহায় কৰ এক কৈছো চুবুৰী নম্বৰ ওৱান চুবুৰী নম্বৰ ওৱান।